নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক প্ৰীতি নিচা চেনেললৈ স্বাগতম আজি মই আলোচনা কৰিবলৈ লৈছোঁ এল পি আৰু ইউ পি টেটৰ চিলেবাছ অনুসৰি চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ বিষয়ে তেখেতৰ বিষয়ে মই প্ৰশ্নোতৰ আকাৰে আলোচনা আগবঢ়াম আশা কৰিম আপোনালোকে এই ভিডিঅ'টোৰ পৰা যথেষ্ট উপকৃত হ'ব এক নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাদেৱে কিমান চনত জন্মগ্ৰহণ কৰিছিল উত্তৰ ওঠৰশ সাতষষ্ঠি চনৰ আঠাইছ নৱেম্বৰ তাৰিখে দুই নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ জন্ম ক'ত হৈছিল উত্তৰ শোণিতপুৰ জিলাৰ বৰ্তমান বিশ্বনাথ জিলাৰ কলংপুৰ মৌজাৰ ব্ৰহ্মজান নামৰ ঠাইত তিনি নম্বৰ চন্দ্ৰকুমাৰ আগৰৱালাৰ পিতৃৰ নাম কি আছিল উত্তৰ হৰিবিলাস আগৰৱালা চাৰি নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ মাটিৰ নাম কি আছিল উত্তৰ মলমা পাঁচ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ পূৰ্বপুৰুষ অৰ্থাৎ ককাকৰ নাম কি আছিল উত্তৰ নৱৰংগ ৰাম কেৰিয়া আগৰৱালা ছয় নম্বৰ নৱৰংগ ৰাম কেৰিয়াৰ আগৰৱালা কৰ পৰা অসমলৈ আহিছিল উত্তৰ ৰাজপুতনাৰ পৰা ওঠৰ শতিকাৰ তৃতীয়টো দশকত অসমলৈ আহিছিল সাত নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাক কি বুলি কোৱা হয় উত্তৰ প্ৰতিমাৰ খনিকৰ আঠ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতাটোৰ নাম কি উত্তৰ বনকুঁৱৰী ন নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ বনকুঁৱৰী কবিতাটো ক'ত প্ৰকাশ পাইছিল উত্তৰ জোনাকী কাকতৰ প্ৰথম বছৰ প্ৰথম সংখ্যাত দহ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ মৃত্যু কিমান চনত হৈছিল উত্তৰ ঊনৈছশ আঠত্ৰিছ চনৰ দুই মাৰ্চত গুৱাহাটীৰ উজান বজাৰৰ নিজা ঘৰত এঘাৰ জোনাকী কাকতৰ প্ৰথম সম্পাদক বা প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল উত্তৰ চন্দ্ৰ কুমাৰ আগৰৱালা বাৰ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ পিতৃ কিমান চনত ব্ৰহ্মাজানৰ পৰা তেজপুৰলৈ উঠি আহে উত্তৰ ওঠৰশ তেসত্তৰ চনত তাতে চন্দ্ৰ কুমাৰে শিক্ষাজীৱনৰ পাতনি মেলে তেৰ কিমান চনত জোনাকী আলোচনীখন চন্দ্ৰকুমাৰ আগৰৱালাৰ সম্পাদনত প্ৰকাশ পায় উত্তৰ ওঠৰশ ঊনানব্বৈ চনত চৈধ্য জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কাষ কোৱা হয় উত্তৰ চন্দ্ৰ কুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী এই তিনিগৰাকীকে জোনাকী যুগৰ ত্ৰিমূৰ্তি বোলা হয় পোন্ধৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ কবিতা পুথি দুখনৰ নাম কি উত্তৰ প্ৰতিমা ঊনৈছশ চৈধ্য চনত প্ৰকাশ পাইছিলে দুই নম্বৰ বীন বৰাগী ঊনৈছশ তেইছ চনত ষোল্ল নম্বৰ চন্দ্ৰ কুমাৰ আগৰলাদেৱৰ মৃত্যুৰ পাছত প্ৰকাশ পোৱা পুথিখনৰ নাম কি উত্তৰ চন্দামৃত ঊনৈছশ সাতষষ্ঠি চন সোতৰ নম্বৰ চন্দ্ৰ কুমাৰ আগৰালাদেৱে ডিব্ৰুগড়ৰ পৰা প্ৰকাশ কৰা বাতৰি কাকতখনৰ নাম কি উত্তৰ অসমীয়া আৰু প্ৰকাশ কৰিছিলে ঊনৈছশ ওঠৰ চনত ওঠৰ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালা কোন সংস্থাৰ মুখপত্ৰ আছিল উত্তৰ অ ভা ঊষা অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ তেখেত মুখপত্ৰ আছিল ঊনৈছ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাদেৱে কিমান চনত গুৱাহাটীৰ খাৰঘুলিত নিউ প্ৰেছ স্থাপন কৰিছিল উত্তৰ ঊনৈছশ চৌবিছ চনত বিছ নম্বৰ নিউ প্ৰেছৰ পৰা কি কাকত প্ৰকাশ পাইছিল উত্তৰ সাদিনীয়া অসম একৈছ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ পত্নীৰ নাম কি আছিল উত্তৰ মুক্তা প্ৰভা বাইছ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ প্ৰতিমা কবিতাপুথিখনৰ কবিতাসমূহ ক'ত প্ৰকাশ পাইছিল উত্তৰ জোনাকী আলোচনীত তেইছ নম্বৰ প্ৰতিমা কবিতাপুথিখনত মুঠ কেইটা কবিতা আছে উত্তৰ পঁচিছটা চৌবিছ নম্বৰ প্ৰতিমাখনি সৰু কিন্তু নিভাঁজ সোণৰ বুলি কোনে কৈছিল উত্তৰ লক্ষ্মীনাথ বেজবৰুৱাই পঁচিছ নম্বৰ বনকুঁৱৰী নামৰ গীতি কবিতাটো কোনখন কাব্যপুথিৰ অন্তৰ্গত উত্তৰ প্ৰতিমা ছাব্বিছ নম্বৰ মহাত্মা গান্ধীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ চন্দ্ৰ কুমাৰ আগৰৱালাই ৰচনা কৰা কবিতাটোৰ নাম কি উত্তৰ নঙথা ফকীৰ সাতাইছ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ কবিতাসমূহত মূলতঃ কি তিনিটা কথা দেখিবলৈ পোৱা যায় উত্তৰ এক নম্বৰ মানৱ প্ৰেমমূলক দুই নম্বৰ প্ৰকৃতি প্ৰেমমূলক তিনি নম্বৰ বিশ্ব প্ৰেমমূলক আঠাইছ জোনাকী কাকতৰ সম্পাদনৰ সময়ত চন্দ্ৰকুমাৰ আগৰৱালাৰ বয়স কিমান আছিল উত্তৰ একৈছ বছৰ ঊনত্ৰিছ নম্বৰ চন্দ্ৰকুমাৰ আগৰৱালাই প্ৰথম লক্ষ্মীনাথ বেজবৰুৱাক ক'ত লগ পাইছিল উত্তৰ কলিকতাত প্ৰেছিডেঞ্চী কলেজত বি এ পঢ়ি থকা কালতে ত্ৰিছ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালাৰ হাইস্কুলীয়া শিক্ষাৰ সহপ্ৰাৰ্থীৰ নাম কি উত্তৰ আনন্দচন্দ্ৰ আগৰৱালা লম্বোদৰ বৰা এখেতসকলৰ লগত তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত একেলগে পঢ়িছিলে একত্ৰিছ নম্বৰ চন্দ্ৰ কুমাৰ আগৰৱালা হৰিবিলাস আগৰৱালাৰ কেই নম্বৰৰ পুত্ৰ আছিল উত্তৰ দ্বিতীয় পুত্ৰ বত্ৰিছ নম্বৰ বীন বৰাগী কবিতা পুথিখনৰ কবিতাসমূহ ক'ত প্ৰকাশ পাইছিল উত্তৰ বাঁহী আলোচনীত তেত্ৰিছ নম্বৰ বীন বৰাগী কবিতা পুথিখনত কিমানটা কবিতা আছে উত্তৰ বাৰটা আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ অন্য এটা ভিডিঅ'ৰ জৰিয়তে পুনৰ আপোনালোকক লগ পাম